মৰাণহাটৰ অলংকাৰৰ বিপণীত মহিলাৰ লুটপাট কিনাৰ চলেৰে মহিলাই লুটিলে সোণৰ আঙুঠি মৰাণহাটৰ নিৰ্মল মাৰ্কেটত থকা ডিপু জুৱেলাৰ্ছৰ পৰা সোণৰ আঙুঠি লুটি পলাল চুৰুনি চুৰুনিৰ কাণ্ড কাৰখানা বন্দী হৈছে ৰাধিশ্যাম বৰ্মাৰ মালিকানাধীন ডিপু জুৱেলাৰ্ছৰ চিচি কেমেৰাত চিচিটিভিৰ বন্দী হোৱা দৃশ্যৰ আধাৰত মৰাণহাট থানাত এজাহাৰ দাখিল কৰিছে এগৰাকী ৰাধিশ্যাম বৰ্মাই মহিলাক চিনাক্ত কৰি আৰক্ষী আৰম্ভ কৰিছে অভিযান দেখুৱাইছো কেনেদৰে গহনাৰ লুটি পলাল চুৰুনি মৰাণহাটৰ অলংকাৰৰ বিপণীত মহিলা এগৰাকীয়ে এনেদৰে সোণৰ আঙুঠি কিনাৰ চলেৰে তাত প্ৰৱেশ কৰে আৰু সোণৰ আঙুঠি লৈ উধাও হয় এইগৰাকী মহিলা খবৰ ৰিজাম সময় হৈছে আনেটি বিৰতি এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. More at a slacton piazor, Utpadon, Rahwar, Ahonkas. Maharashtra, Okole, Sotris slacton piaz, Utpadon, Rahwar, Ahonkas. Karnatak, Andhra Pradesh, Rajasthan, Piazor, Utpadon, Rahwar. Jobar, the hot piaz, Utpadon, whistle, Tinny hot, we lacton. এবাৰ অনুমান কৰা অনুসৰি পিঁয়াজ উৎপাদন হ'ব প্ৰায় 255 লাখ টন এনে পৰিস্থিতিৰ মাজতে পিঁয়াজৰ ৰপ্তানিত অনুমতি দিয়াত বজাৰত দাম বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা আছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজপথত অদায়াসে স্কেটিং অসমৰ ৰাজপথত স্কেটিং কৰি দৰঙৰ খাৰুপেটীয়াত চৰ্চিত হৈ পৰিছে এইজন যুৱক যুৱকজনৰ নাম আসাদুল্লাহ ফাৰুকী কেতিয়াবা যদি খাৰুপেটীয়া কলেজৰ পৰা নেপালী বজাৰ পথত আন কেতিয়াবা ফকীৰ পাৰাৰ পৰা নেপালী বজাৰ পথত স্কেটিং কৰা দেখা গৈছে আসাদুল্লাহ ফাৰুকীক দৰঙৰ খাৰুপেটীয়াৰ খেতাছৰ গাঁৱৰ নিবাসী আসাদুল্লাহ ফাৰুকীয়ে হায়দৰাবাদত শিক্ষা গ্ৰহণ কৰাৰ লগতে স্কেটিঙৰ প্ৰশিক্ষণ লৈ দৰঙৰ ৰাজপথত কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ নিজৰ খেল পৰিৱেশন কৰি গৈছে সাধাৰণতে অসমৰ বাটপথৰ অৱস্থা ইমান বেয়া যে বহু ঠাইত স্কেটিং কৰা দূৰৈৰ কথা গাড়ী মটৰ চলাবলৈকে সহজ নহয় কিন্তু শেহতীয়াকৈ চৰকাৰে নতুন নতুন পথ নিৰ্মাণ কৰাত ৰাজপথত স্কেটিং কৰিবলৈ ফাৰুকীয়ে হেনো কোনো অসুবিধা পোৱা নাই আগৰ পৰা চলাব জানোতো মানে চলাব পৰা নাই কাৰণ হ'ল ৰাস্তাটো এতিয়া ভাল হোৱাৰ কাৰণেতো চলাই আছে অঁ নতুন নতুন ৰাস্তা হৈ আছে সেইকাৰণে ইফালে ইফালে যাব পাৰোঁ আৰু মানে ইয়াৰ পৰা মই খাৰুপেটীয়াৰ পৰা ওদালগুৰিলৈ গৈছোঁ হ'ব 20 কিলোমিটাৰ হ'ব আৰু অঁ এটা এটা মানে মানে এইটো এটা এক্সাৰচাইজ হয় একো ভয় নালাগে আৰু ভাল লাগে আৰাম লাগে এক্সিডেণ্ট হয় নাই যেনেকুৱা গাড়ী চলাই এনেকুৱা আমাৰ লগত চলাব পাৰিম অঁ পটককৈ ব্ৰেক কৰিব সেইকাৰণে মই ব্ৰেক লগোৱা নাই কাৰণ আমাৰ লগ প্ৰফেশ্যনেল স্কেটিং সেইকাৰণে আমাৰ লগত ব্ৰেক আছে ব্ৰেক খুলি থ'লোঁ ব্ৰেক নালাগে ফাৰুকীৰ স্কেটিং চাই কোনোবাই ৰ লাগি চায় কোনোবাই প্ৰশংসা কৰে লক্ষণীয়ভাৱে অসমত এতিয়াও এনেধৰণৰ খেলে জনপ্ৰিয়তা পোৱা নাই সেইবাবে ফাৰুকীৰ এই প্ৰদৰ্শন স্থানীয় অঞ্চলত হৈ পৰিছে আকৰ্ষণৰ কাৰণ মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মানে
নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো মই পার্থ বৰা প্রিয় দর্শক মুসলমান সকলে সংরক্ষণ লাভ কৰিব পাৰেনে আৰু যদিহে মুসলমান সকলক সংরক্ষণ দেশত প্ৰদান কৰা হয় সেয়া অসাংবিধানিক নেকি সংবিধানে কি কয় এই সন্দৰ্ভত বিশ্লেষণ আগ্ৰহব বিচাৰিছো কাৰণ এইবাৰ যে নিৰ্বাচনী প্ৰচাৰ সেই প্ৰচাৰত সংরক্ষণৰ বিষয়টোৱে শিৰোনাম দখল কৰিছে ভাৰতৰ গৃহমন্ত্রী অমিত শাহৰ এটা ভিডিঅক মেনিপুলেট কৰি বিজেপিয়ে শাসনলৈ যদি এইবাৰ আহে সংরক্ষণ ব্যৱস্থাক নিৰ্মূল কৰিব বুলি এনে ধৰণৰ ভুয়া বাতৰি কংগ্ৰেছে চলাইছিল বুলি বিজেপিয়ে দাবী কৰিছে আৰু ভাৰতৰ গৃহমন্ত্রী গৰাকীয়ে আজি গুৱাহাটীৰ এখন সংবাদমেলত তেওঁ মূলত কি কৈছিল আৰু ফেক ভিডিঅটোত কি কোৱা হৈছিল সকলো দেখুৱাইছে বা সেই দুইটা ভিডিঅয়ে সংবাদ মাধ্যমৰ যোগেদি ৰাইজক দেখুৱাইছে বিজেপিয়ে দাবী কৰিছে বিজেপি যদি শাসনলৈ আহে তেতিয়া এছচি এছটিৰ যে ব্যৱস্থা 1950 চনৰ পৰা চলি আহিছে সেই ব্যৱস্থা বাহাল থাকিব বিজেপিয়ে এই প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰু বিজেপিয়ে কেতিয়াও এই ব্যৱস্থা নিৰ্মূল হ'ব বুলি কোৱা নাই বুলি গৃহমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে স্পষ্ট কৰি দিছে আৰু যিসকলে ফেক ভিডিঅ' উলিয়াইছিলে ৰাইজৰ মাজত বিতৰণ কৰিছিলে সেই ভুৱা বাতৰি প্ৰচাৰ চলাইছিল তেওঁলোকৰ বিৰুদ্ধে দিল্লী আৰক্ষী অসম আৰক্ষী বা ৰাজ্যৰ আন আন আৰক্ষী গোটসমূহে গোচৰ ৰুজু কৰিছে সেয়া অন্য এক বিষয় আৰু তাৰ সমান্তৰালকৈ আন এক বিষয় শিৰোনাম দখল কৰিছে মুছলমান সকলে মহানগৰ অসম গণ পৰিষদৰ নিৰ্বাচনী প্ৰচাৰ গণেশগুৰিৰ পৰা অসম গণ পৰিষদৰ বিশাল ৰেলী গণেশগুৰিৰ পৰা আম্বাৰীলৈ বাইক ৰেলী উলিয়াইছে অসম গণ পৰিষদে প্ৰতিকূল বতৰৰ মাজতো অসম গণ পৰিষদৰ এয়া নিৰ্বাচনী প্ৰচাৰ অভিযান আৰু এই মুহূৰ্তত বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত বলেন অসম গণ পৰিষদৰ বিশাল বাইক ৰেলী নিশ্চয়কৈ দেখিব পোৱা গৈছে এই মুহূৰ্তত এক বাইক ৰেলী কাৰ্যসূচী লৈছে আজি নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিনত দেখিব পোৱা গৈছে এই কাৰ্যসূচী ইতিমধ্যে দলৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্ত এই কাৰ্যসূচী আৰম্ভ কৰিছে এন ডি এ সপক্ষে হৈ আছে কাৰণ জনসাধাৰণে উন্নয়ন বিচাৰে দেশৰ প্ৰগতি বিচাৰে আমাৰ ৰাজ্যখনৰ জনসাধাৰণে উন্নয়ন বিচাৰে উন্নয়নৰ স্বাৰ্থত মিত্ৰজোঁটৰ পাৰ্টীৰ সপক্ষে ৰায়দান কৰিব দুখনকৈ আখৰত নিৰ্বাচন অনুষ্ঠিত হবলৈ আগবাঢ়িছে আপোনালোকৰ দুই সমষ্টি কেনেকুৱা ধৰণৰ দেখিছে আমি জিকিম আৰু বৰপেটা বহুত ভোটৰ ব্যৱধানত জিকিম সমীকৰণটো কেনেকুৱা বৰপেটাই অসমৰ নিৰ্বাচনৰ ৰেকৰ্ড কৰিব গুৱাহাটীতো বিপুল ভোটৰ ব্যৱধানত আমি জিকিম ধুবুৰীৰ সংখ্যালঘু ভোটৰ সমষ্টি তাত আপোনালোকে কেনেকুৱা সমীকৰণ দেখিছে বহু আমি এতিয়া হেৰি পাইছোঁ ইতিমধ্যে পদযাত্ৰা আৰম্ভ হৈছে গতিকে আমি কাৰ্যসূচী সমান্তৰভাৱে দেখুৱাইছোঁ কাৰণ এই মুহূৰ্তত দলৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ভূমিক্ষ কৰি দলৰ কাৰ্যকৰ্তাসকলে আগবাঢ়িছে দেখিব পোৱা গৈছে কেইবা শতাধিক এই মুহূৰ্তত অসম গণ পৰিষদৰ কাৰ্যকৰ্তাই গুৱাহাটীত এক বিশাল তেখেতসকলে বাইক ৰেলী কাৰ্যসূচী লৈছে আৰু তাৰ লক্ষ্য হৈছে যে আজি অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ অৰ্থাৎ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিমটো দিনত এই কাৰ্যসূচী তেখেতসকলে এক প্ৰকাৰ গুৱাহাটীৰ মাজমজিয়াত শক্তি প্ৰদৰ্শন কৰিছে কাৰণ যদিও বা তেখেতসকলৰ প্ৰাৰ্থী ধুবুৰী আৰু বৰপেটাত তথাপি কিন্তু দেখিবলৈ পোৱা গৈছে গুৱাহাটী লোকসভা সমষ্টিত অগপৰ যাতে ভোটাৰ অগপৰ হওক যাতে অধিকভাৱে তেখেতসকলে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰি অগপৰ সংখ্যা বৃদ্ধি কৰিব পাৰি অগপৰ শক্তি বৃদ্ধি কৰিব পাৰি তাৰ এক প্ৰকাৰ আজি এটা চমক দিবলৈ চেষ্টা কৰা দেখিবলৈ পোৱা গ'ল সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ভাৰতীয় জনতা পাৰ্টী দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ কাৰ্যসূচী চলি আছে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে অসম গণ পৰিষদ দলৰ এয়া শক্তি প্ৰদৰ্শন গুৱাহাটীৰ মাজমজিয়াত গুৱাহাটীৰ মাজমজিয়াত এইদৰে প্ৰায় কেইবা শতাধিক বাইক ৰেলী লৈ এই মূৰত আগবাঢ়িছে গণেশগুৰিৰ পৰা লতাশিল অভিমুখে অৰ্থাৎ অসম গণ পৰিষদ কাৰ্য অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয় আমবাৰীলৈ আগবাঢ়িছে আৰু এক বিশাল কাৰ্যসূচী তেখেতসকলে এই মুহূৰ্তত গুৱাহাটীৰ মাজমজিয়াত দেখিবলৈ পোৱা গৈছে গতিকে এই দৃশ্যখনেই নিশ্চিতভাৱে অনাগত দিনত দলটোৰ ক্ষেত্ৰত সাংগঠনিক ক্ষেত্ৰত যথেষ্টখিনি তেখেতসকলক যে কামত দিব সেই কথা এক প্ৰকাৰ নিশ্চিত বুলি ক'ব পাৰি নিশ্চয়কৈ বলেন প্ৰতিকূল বতৰ তাৰ মাজতো অসম গণ পৰিষদৰ এটা বিশাল বাইক ৰেলী এতিয়া আমবাৰীলৈ অৰ্থাৎ অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়লৈ উলিওৱা হৈছে গণেশগুৰিৰ পৰা এই বিশাল বাইক ৰেলী অংশগ্ৰহণ কৰিছে অসম গণ পৰিষদৰ কেইবা শতাধিক সদস্যই সমান্তৰালভাৱে আনখন স্ক্ৰীণত আমি দেখুৱাইছোঁ মীৰা বৰঠাকুৰৰ হৈও নিৰ্বাচনী প্ৰচাৰ আজি কংগ্ৰেছৰ ইতিমধ্যে ৰোড শ্ব' ৰাজীৱ ভৱনৰ পৰা দিছপুৰলৈ
এয়া বীৰা বৰঠাকুৰ ৰোড শ্ব আৰু আনহাতে বিজুলী কলিতা মেধিৰ হৈ আজি পুৱাৰ ভাগত ভাৰতীয় জনতা পাৰ্টীয়ে ৰেলীৰ আয়োজন কৰিছিল আৰু এই মুহূৰ্তত অসম গণ পৰিষদৰ এই বিশাল বাইক ৰেলী আনহাতে কংগ্ৰেছৰ যি ৰেলী সেই ৰেলী এই মুহূৰ্তত ক'ত পাইছেগৈ আমি খবৰ লাভ কৰিম বিপুল বৰ্মন আছে সেই ৰেলী বিপুল হয় অস্মিতা এই ৰেলী এতিয়া খ্ৰীষ্টান বস্তি পাইছে আপুনি খ্ৰীষ্টান বস্তি এপল' হস্পিটেলৰ সন্মুখ পাইছে আৰু এতিয়া মানৱেন্দ্ৰ কমপ্লেক্সলৈকে যাব যি লাষ্ট গেটত আছে আৰু ৰাজীৱ ভৱনৰ পৰা আৰম্ভ হৈছে কিনকিনা বৰষুণ আছিলে বৰষুণ ৰখিলে আৰু তাৰ মাজতে এনেধৰণে আনন্দ উল্লাস কৰি যিহেতু আজি নিৰ্বাচনী প্ৰচাৰ সামৰণি পৰিব বিয়লি ভাগত আৰু অন্তিমটো পৰ্যায়ৰ তিনিটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হৈছিলে প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায় তৃতীয় পৰ্যায়ত এই তৃতীয় পৰ্যায়ৰ 7 তাৰিখে নিৰ্বাচন অনুষ্ঠিত হ'ব গতিকে তাৰ প্ৰাক মুহূৰ্তত আজি নিৰ্বাচনী প্ৰচাৰ সামৰণি পৰিব যথেষ্ট সংখ্যক লোক যোৱাবাৰ ধেমাজি বিধানসভা সমষ্টিত নিৰ্বাচন খেলিছিলে শৈলেন সোণোৱাল তেখেত আমাৰ লগত উপস্থিত আছে কংগ্ৰেছৰ প্ৰাৰ্থী আছিলে দাদা কেনেকুৱা দেখিছে আমি আজি অতি উৎসাহিত আজি এই পৰিৱেশটোৱে এটা কথা নিশ্চিত কৰিলে গুৱাহাটী লোকসভা সমষ্টিটো এবাৰ কংগ্ৰেছ দল যে বিজয় সাব্যস্ত কৰিব এই কথাটো নিশ্চিত প্ৰতিপন্ন হ'ল অসমত যিখন চৰকাৰ আছে এই চৰকাৰখন যে ভ্ৰষ্টাচাৰী হৈছে জনসাধাৰণৰ বিপক্ষে গৈছে এই কথাটো অতি উপভাৱে আজি প্ৰতিষ্ঠিত হৈছে ইয়াৰ দ্বাৰা জনসাধাৰণে এটা বাৰ্তা দিব খুজিছে যে অসম চৰকাৰখন সুস্থিৰতা বটাই ৰখাৰ কাৰণে এটা বাৰ্তা দিব এইটো মাইথান ষ্টীল নহয়